স্যার যোৱাবাৰ যেতিয়া মই আপোনাক লগ পাইছিলোঁ তেতিয়া আমি পাইলছৰ ঘৰুৱা চিকিৎসাৰ বিষয়ে জানিছিলোঁ। স্যাৰ আজিকালি দেখোঁ যে এই ছিজনটোত বহুত মানুহৰ জ্বৰ হয় আৰু জ্বৰৰ লগতে কাহ চৰ্দিটোও হয় আৰু দেখোঁ যে ধৰি লওক 5 দিন বা 7 দিনৰ ভিতৰত জ্বৰটো ঠিক হৈ যায়, কিন্তু কাহটো মানে ঠিক নহয়। এইটো ঠিক কৰিব পৰা কিবা ঘৰুৱা চিকিৎসা আছে নেকি? আজিকালি দেখা গৈছে এইটো ছিজনত জ্বৰ হৈছে আৰু কাহ হৈছে। হয় হয়। জ্বৰটো 4-5 দিনত ভাল হৈ যায়। হয়। এই কাহটো ভাল নোহোৱা হয়, হয় আমনিদায়ক হয়। হয়। কাৰোবাৰ শুকান কাহ হৈ থাকে, কাৰোবাৰ কফ ওলাই কাহি যায়। হয়। তেনেকুৱা অৱস্থাত আমাৰ যিটো লাজুকী লতা আছে, লাজুকী লতাৰ শিপাৰ কোৱাঠ বনাই পেলাই যদি খোৱা যায় দিনটো 3 বাৰ, আচ্ছা, তাৰ পৰা 2-3 দিনতে তাৰ পৰা সকাহ পাব পাৰি। আচ্ছা, তেতিয়া মানে এইটো কাহটো নাহা হৈ যাব। কাহটো নাইকিয়া হৈ যাব। আচ্ছা, কোৱাঠ বনাবলৈ হ'লে এতিয়া মানুহেতো লাজুকী লতা এডাল কাহ হ'ব বুলি আনি শুকুৱাই নথয়। হয়। এতিয়া কোৱাঠ বনাওঁতে কেঁচা লতাৰ শিপাডালকে আনি কোৱাঠ বনাব। হয়। এতিয়া মই আগৰ কিবা বেলেগ ৰোগত তাৰ শুকান গুড়াৰ পৰা কোৱাঠ বনোৱাৰ কথা কৈছিলোঁ। হয় ছাৰ। তেতিয়া 5 গ্ৰাম মান লোৱাৰ কথা কৈছিলোঁ। হয়। যিহেতু কেঁচা লগতে আনি পেলাই বনাব, এতিয়া 4 গুণ ল'ব, 20 গ্ৰাম মান ল'ব। যিহেতু কেঁচা শিপা হ'ব, 20 গ্ৰাম মান ল'ব, লৈ এগিলাচ পানীত সিজাব। হয়। এগিলাচ মানে 200 ml। হয়। যেতিয়া তাৰ 4 ভাগৰ এভাগ থাকিব, চেকি লৈ তাক চাহৰ নিচিনাকৈ খাব। হয়। বা কিছুমানে এনেকুৱাও কৰিব পাৰে, শিপাটো আনিলে, আনি তাৰ লগত তুলসী পাত 5-6টা মান, আদা 1-1.5 গ্ৰাম মান দি লৈ তাৰ চাহৰ নিচিনাকৈ কোৱাঠ বনালে, বনাই লৈ দিনে 3 বাৰ খালে। আচ্ছা, এনে চাইডে খোৱাৰ আগত খাব নে পিছত খাব? খোৱাৰ পিছতে খাব, 1 ঘণ্টামান পিছত খাব। হয়। আৰু বোলে মোৰ সময় নাই এইবিলাক কৰি থাকিব বুলি, কিন্তু তেওঁ নীলাজী বন বা লাজুকী লতাৰ শিপাটো আনিলে, হয়, ভালদৰে ধুই লৈ পকেটত লৈ ফুৰিব, কাটি টুকুৰা কৰি মাজে মাজে চুবাই থাকিব। আচ্ছা, কেঁচা টুকুৰাটো? টুকুৰাটো শুকান হ'লেও কথা নহয়, শুকান হ'লে চুবাই থাকিব, চুবাই ৰসটোতো চুটি গৈ থাকিব। হয় হয়। তেনেকৈ চুবাই থাকিলেও তেওঁ কাহটো নাইকিয়া হৈ থাকিব। আচ্ছা, হয়। 2-3 দিন কৰিলে তেওঁ কাহটো নাইকিয়া হয়। দেখা গৈছে তেনেকৈ এতিয়া, মই বিভিন্ন ৰোগীকো দিছোঁ। হয়। 2 দিনত তেওঁ কাহটো নাইকিয়া হৈ যায়। হয়। যদি বোলে কাহো ভাল নোহোৱা হ'ল 2-4-5 দিন, তেতিয়াহ'লে চিকিৎসকৰ পৰামৰ্শ ল'ব লাগিব। কি কাৰণে হৈ আছে, বেলেগ কিবা কণ্ডিশ্যন হ'ব পাৰে। বেছি দিন কাহ হৈ থাকিলে আমি কফ পৰীক্ষা কৰিব কওঁ, বুকু এক্সৰে কৰিব কওঁ। বেলেগ কি কণ্ডিশ্যনত হৈ আছে সেইটো জানিব লাগিব। হয়। নহ'লে যদি সাধাৰণ যিটো আমাৰ এতিয়া ছিজনেল জ্বৰ হৈ আছে, লগত কাহ হৈ আছে, সেইটোত নীলাজী বনৰ দ্বাৰা 2-3 দিনতে সকাহ পাব পাৰি। আচ্ছা। আৰু ছাৰ মই এটা কথা জানিব বিচাৰিছিলোঁ, ছাৰ আমি যেতিয়া পাইলছৰ কথা পাতিছিলোঁ তেতিয়াও আপুনি নীলাজী বনৰ কথা কৈছিলে, যে নীলাজী বনৰ কোৱাঠ খোৱাৰ কথা। তো নীলাজী বনৰ এনেকুৱা ধৰণৰ আৰু বহুত বেলেগ গুণো আছে নেকি ছাৰ, যে মানে বেলেগ বেমাৰৰ প্ৰয়োজন হয় নেকি? নীলাজী বনটো এনেকুৱা এটা বস্তু, হয়, মানুহৰ বেলেগ কামত একো নাহে। মানুহৰ বাগিচাত হ'লেও তাক লগতে কাটি পেলাই দিয়ে, কাঁইট আছে ঠাই বেয়া কৰিব বুলি পেলাই দিয়ে, কিন্তু বহুত ঔষধি গুণ আছে, বহুত কেইটা বেমাৰ। আচ্ছা। অকল নীলাজী বনৰ দ্বাৰাই ঠিক কৰিব পাৰি। হয়। এতিয়া তোমাক মই কি কৰোঁ, এদিন ক'লো কিডনী ষ্ট'ন হ'লে নীলাজী বন ব্যৱহাৰ কৰিব পাৰি, অৰ্শ ৰোগত পাৰি ক'লো, আজি কাহ হ'লে ক'ব পাৰি ক'লো। হয়। আৰু তাৰ উপৰিও বিভিন্ন ধৰণৰ ৰোগ, হয়, প্ৰায় 10-12টামান আমাৰ সাধাৰণতে সদায় প্ৰায় সমাজত পোৱা ৰোগ, হয়, অকল নীলাজী বনৰ দ্বাৰাই ঠিক কৰিব পাৰি। হয় হয়। তাৰ বিষয়ে আমি পিছত আলোচনা কৰিম। বেমাৰৰ ভিতৰত মই কেইটামান বেমাৰৰ কথা উল্লেখ কৰিম। হয় ছাৰ। এতিয়া মহিলাসকলৰ যেতিয়া মাহেকীয়া ঋতুস্ৰাৱ হয়, তেতিয়া কিছুমান মহিলা বহুত বেছি ধৰণে হয়। আচ্ছা। তেতিয়াও নীলাজী বন ব্যৱহাৰ কৰি তাৰ পৰা সুফল পাব পাৰি। হয়। মানুহৰ যেতিয়া কেতিয়াবা ডিচেণ্ট্ৰি হয়, বেছিকৈ ডিচেণ্ট্ৰি হয়, হয়, পায়খানা কৰিলে তাৰ লগত তেজ যায়, হয়, সেই বেমাৰতো এই লাজুকী লতা বা নীলাজী বন ব্যৱহাৰ কৰিব পাৰি। আচ্ছা। কিছুমান মানুহৰ গুজ্জদাৰ বাহিৰলৈ ওলাই আহে, হয়, আৰম্ভণি অৱস্থাতে পালে এই নীলাজী বনৰ দ্বাৰা তাক ঠিক কৰিব পাৰি। আচ্ছা। আৰু মহিলাসকলৰ এটা দেখা যায় ইউটেৰাইন প্ৰলাপছ কৰে। আচ্ছা। গৰ্ভাশয়টো বাহিৰলৈ ওলাই আহে, আৰম্ভণি অৱস্থাতে তাক আকৌ ঠিক কৰিব পৰা যায় নীলাজী বনৰ দ্বাৰা। হয় হয়। আৰু মহিলাসকলৰ আৰু এটা আছে যে সন্তান জন্ম দিয়াৰ পিছত তেওঁলোকৰ স্তন ঢিলা হয়। কিছুমান কনচিয়াছ আছে, কছমেটিকেলি কনচিয়াছ, তেওঁ সৌন্দৰ্যৰ ওপৰত গুৰুত্ব দিয়ে, তাৰ কাৰণে বহুত লাখ লাখ টকা খৰচ কৰে। এই নীলাজী বন ব্যৱহাৰ কৰি তাৰ পৰা বাকী পইচা খৰচ নকৰাকৈ ঘৰতে চিকিৎসা কৰি ল'ব পাৰি। আচ্ছা। হয় হয়। আৰু আছে তোমাৰ সেই
স্তনৰে বিকাৰ হয়, ব্ৰেষ্ট ফাইব্ৰইড হয়, এটা গাঁঠ হয়, ভিতৰত গাঁঠি হয়, টিউমাৰ টাইপ হয়, তাৰো চিকিৎসা কৰিব পাৰি। আচ্ছা, বিভিন্ন ধৰণৰ আৰু আছে, তাৰ বিষয়ে আলোচনা কৰিম। মই এতিয়া তোমাক আভাসটো দিলোঁ, কিন্তু আচৰিত হৈছে যে নীলাজী বন দিয়ে ইমানবিলাক কৰিব হৈছে, কাৰণ এইটোতো এটা এনেকুৱা এটা বন যিটো পেলাই দিয়া যায়। তো আপোনাৰ আজি কথাখিনি জানি খুবেই ভাল লাগিলে ছাৰ। আকৌ আপোনাক এবাৰ লগ পাম অহাবাৰলৈ, নীলাজী বনৰ আমি গুণঠিৰ বিষয়ে জানিম। তো আজিলৈ ধন্যবাদ ছাৰ। ধন্যবাদ।